আরশি দিবনওয়াইলে তদন্তকারী আৰক্ষীয়ে তদন্ত সম্পূৰ্ণ নহওঁতে জেলৰ পৰা ওলাল অধিকাংশ অভিযুক্ত এতিয়াও মুকলি আকাশৰ তলত মূল অভিযুক্ত কেৰালাত পাঁচ ছেকেণ্ডৰ ভিতৰতে তিনিটাকৈ আইইডি বিস্ফোৰণ টিফিন বক্সত থকা আইইডি বিস্ফোৰণত কালামাশ্বৰীত এজনৰ মৃত্যু হোৱাৰ লগতে আহত বহুজন খ্ৰীষ্টানৰ জেহোভা গোটৰ কাৰ্যসূচীৰ মাজত এই বিস্ফোৰণ ঘটনাৰ পাছত কাইলৈ সৰ্বদলীয় বৈঠক আলফা স্বাধীনৰ শিবিৰত দুই কেদাৰ মৃত্যুদণ্ডৰ বাতৰিটোৱে আলফা স্বাধীনৰ বিবৃতি মৃত্যুদণ্ড নহয় গুলীয়া হত্যা কৰিছিল তন্ময় বৰা বিভাগৰ কলিতাক এজেণ্ট কিৰু নামে হত্যা কৰাৰ দাবী আলফা স্বাধীনৰ কামাখ্যাত জঘন্যকাণ্ড মাতৃৰ সন্মুখত ধৰ্ষণ নবছৰীয়া কিশোৰীক কামাখ্যাত ব্যক্তিগত ফটোগ্ৰাফাৰ হিচাপে থকা নয়ন হালৈ নামৰ যুৱকৰ কাণ্ড আৰক্ষীৰ জালত অভিযুক্ত লম্পট আৰক্ষী তদন্তত পোহৰে আহিছে চানমাৰী হত্যাকাণ্ডৰ ন ন তথ্য বামুনি মৈদামৰ পৰা তিনি কিন্নৰক সোধা পোছাৰ বাবে আটক আৰক্ষীৰ চানমাৰী থানাত আমদাদুল ৰহমানৰ মাতৃৰ লগতে আত্মীয় পুৰণি খৰেঘাট দলঙত গৰাকীবিহীন স্কুটি উদ্ধাৰক লৈ চাঞ্চল্য স্কুটিৰ গৰাকী মহানগৰীৰ ফটাখিল আম্পাৰীৰ কৃষ্ণ গোপ্পা ঘটনাস্থলীত এযোৰ চেণ্ডেলৰ লগতে উদ্ধাৰ হৈছে লোকজনে লিখি থৈ যোৱা টকা লোকজনৰ সন্ধানত ব্ৰহ্মপুত্ৰ নদী আৰক্ষীৰ অভিযান বোকাজানত তিনি কোটি টকাৰ হেৰইনসহ আটক এজন অসম নাগালেণ্ড সীমান্তৰ লাহৰিজানৰ পৰা আটক এজন সৰবৰাহকাৰী এখন চুইফ্ট বাহনৰ পৰা উদ্ধাৰ 637 গ্ৰাম হেৰইন বাহনখনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল হেৰইনখিনি পেলেষ্টাইনৰ সন্ত্ৰাসবাদী সংগঠন হামাছৰ সমৰ্থনত থিয় দিছে তুৰ্কী গাজা ষ্ট্ৰীপত ইজৰাইলে চলোৱা আক্ৰমণৰ বিৰুদ্ধে ইস্তানবুলত তুৰ্কীৰ ৰাষ্ট্ৰপতিৰ বিশাল প্ৰতিবাদী সমদল ইস্তানবুলত প্ৰতিবাদী ৰেলীত অংশগ্ৰহণ কৰি হামাছক ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা তুৰ্কীৰ ৰাষ্ট্ৰপতি এৰদোগানৰ আকাশপথৰ মূল্য বৃদ্ধিৰ সময়তে এইবাৰ জনতাক জ্বলা গলা খুৱাইছে পিঁয়াজে পাইকাৰী বজাৰতে 60ৰ অধিক দাম হোৱা পিঁয়াজ খুচুৰা বজাৰ বিক্ৰী হৈছে 70ৰ পৰা 80 টকা পৰ্যন্ত পৰ্যাপ্ত মজুত থকা স্বত্তেও অসাধু ব্যৱসায়ীয়ে উলিয়াই নিদিয়াৰ বাবে দাম বৃদ্ধিৰ অভিযোগ উঠিছে আৰু হোজাই ডকাইত আৰু আৰক্ষীৰ গুলীয়া গুলি আৰক্ষীৰ গুলীত গুৰুতৰভাৱে আহত এটা ডকাইত বাইকত অহা ডকাইতটোক আৰক্ষীয়ে ৰবলৈ নিৰ্দেশ দিয়াৰ পাছতে সূত্ৰপাত ঘটিছিল ঘটনাৰ সংঘৰ্ষস্থলীত উদ্ধাৰ হৈছে পিষ্টল আৰু গুলী News headlines.